এই অনুষ্ঠানটোৰ উদ্দেশ্য হৈছে যে গিবন অভয়াৰণ্যখন ভাৰতৰ একমাত্ৰ অভয়াৰণ্য য'ত সাত প্ৰকাৰ বান্দৰ পোৱা যায়। আৰু তাৰ মাজতে আমাৰ গিবন এপ, যি মানৱ জাতিৰ লগত আমাৰ লগত 95% মিল আছে বুলি বৈজ্ঞানিকসকলে ধাৰণা কৰিছে। তো এনেকুৱা এখন সুন্দৰ আমাৰ যোৰহাটতে অভয়াৰণ্য থকাৰ পাছতো আমি কিন্তু ইয়াক কিন্তু প্ৰসাৰ কৰিবলৈ কিন্তু আমি আজি পৰ্যন্ত আমি ভালদৰে সক্ষম হোৱা নাই। তো সেইকাৰণে আমি পৰিকল্পনা কৰি যে এনেকুৱা এটা অনুষ্ঠান কৰোঁ যি অনুষ্ঠানৰ পৰা অলপ আপোনালোকৰ সহায়ত, ৰাইজৰ সহায়ত এই বস্তুটো অকণ বিশ্ব দৰবাৰলৈ ইয়াক প্ৰসাৰিত হওক, আৰু তেতিয়া ইয়ালৈ মানুহ আহিব, টুৰিষ্ট আহিব, আৰু তেতিয়া লোকেল স্থানীয় যিখন আমাৰ সোঁৱে বাৱে গাঁও আছে সেই গাঁওসমূহতো এটা অৰ্থনৈতিক বিপ্লৱ, টুৰিজিমে গা কৰি উঠিব। তো এইখিনি উদ্দেশ্য কৰিয়ে আমি এই অনুষ্ঠানটো প্ৰাইমেট মিট 2024 এই বছৰ আৰম্ভ কৰিছোঁ। কি কি কাৰ্যসূচী লৈছোঁ? আমি তিনিদিনীয়া কাৰ্যসূচী লৈছোঁ। আজি প্ৰথম দিন, প্ৰথম দিনত আমি যোৰহাটৰ পৰা এটা চাইকেল ৰেলী পেডেল ষ্ট্ৰীট আৰু JCC মানে যোৰহাট চাইক্লিং কমিটিৰ উদ্যোগত আমি চাইকেল ৰেলী এটা যোৰহাটৰ পৰা ইয়ালৈ আনিলোঁ আৰু এইটো সফলতাৰে পৰিসমাপ্তি ঘটিছে। আৰু তাৰপিছতে যোৰহাটৰ এক জাকত জিলিকা সামাজিক সাংস্কৃতিক অনুষ্ঠান দিশ, এই দিশৰ প্ৰায় 12-15 সদস্য আহি তেওঁলোকৰ দক্ষতা অনুসৰি এই গিবনত পোৱা যিখিনি সম্পদ, আপুৰুগীয়া সম্পদ, এইখিনি অংকন কৰিছে। অংকন মানে এটা জীৱিত তেওঁলোকে ৰূপ দিবলৈ চেষ্টা কৰিছে লৈছোঁ। আৰু এই কেনভাছ ফটো এক্সিবিশ্যন কাইলৈও থাকিব, পৰহিলৈও থাকিব। তো আপোনালোকৰ মাজৰ আমি এটাই অনুৰোধ কৰিছোঁ যে ইয়াক প্ৰসাৰ কৰক, আমাৰ স্থানীয় স্কুল কলেজৰ ল'ৰা ছোৱালীখিনি এইকেইদিন আহক আৰু গিবনৰ বিষয়ে জানক আৰু তেওঁলোকে বিশ্ব দৰবাৰত ইয়াক প্ৰচাৰ কৰক। ধন্যবাদ। নাই, গিবনখন আচলতে খুব লুকাই থকা এখন ফৰেষ্ট নিচিনা, কিন্তু ইয়াতে ইমান সৰু পকেট এটাত আমি 5 ফিট বা 6 ফিট মানে বান্দৰ পাওঁ, প্ৰাইমেট পাওঁ। আৰু আজি ভাল লাগিছে, ইয়াতে ধুনীয়া এটা ইভেণ্ট হৈছে, প্ৰাইমেট মিট 2024। আমি ইয়াত জড়িত হৈছোঁ ফটোগ্ৰাফীৰ ফালৰ পৰা। আমাৰ প্ৰথমতে এক্সিবিশ্যন আছে, কালিলৈ আমাৰ ৱৰ্কশ্বপ আছে, তাৰপিছত ফটোগ্ৰাফী ৱাক আছে। সেইকাৰণে আমাৰ বিভিন্ন প্ৰান্তৰ যদি কোনোবা আহিব বিচাৰে, এতিয়াও সময় আছে, তেওঁলোকে আহি কালিলৈ আমাৰ লগত জড়িত হ'ব পাৰে। ইয়াত যিবোৰ ফটো আমি দেখিছোঁ সেইবোৰ চব গিবনৰে ফটো, চব গিবনৰে ফটো হয়, মেক্সিমাম গিবনৰে ফটো হয়। আপোনালোকৰ ফালৰ পৰা পৰ্যটকৰ প্ৰতি কিবা আহ্বান আছে? হয়, চাওক, গিবনখনলৈ আহিব লাগে। আচলতে আমি কি কৰোঁ, নিজৰ বস্তুবিলাক সদায় ইগনোৰ কৰি আমি বেলেগত গৈ আমি ৰণথম্বৰ যাওঁ বা আমি ভৰতপুৰ যাওঁ, বেলেগলৈ যাওঁ, কিন্তু আমি আচলতে গিবনতে আমি যদি আহি পেলাই ইয়াতে চাওঁ, ইয়াতে পহু ওলায়। আচলতে মই 2-3 বাৰ পহু পাইছোঁ, কিন্তু আমাৰ ধৰক সেইটোৰ কোনো ৰেকৰ্ড নাই বা ফটো নাই। তো মানুহবিলাক আহিলে হয়তো চাগে ইয়াত যিটো টুৰিষ্ট ডেভেলপমেণ্ট সেইটো আৰু আগবাঢ়িব আৰু ইয়াত স্থানীয় যিবিলাক ৰাইজ আছে সেইবিলাক উপকৃত হ'ব। नहीं, मैं काम के लिए तो सॉफ्टवेयर इंजीनियर हूँ, लेकिन फोटोग्राफी हमारा शौक है, तो शौक के लिए आए यहाँ पे। काफी अच्छे फोटोग्राफ मिले हैं जंगल में, अब घर जाके बहुत बढ़िया लगा। इतना सुंदर फॉरेस्ट जिसमें चल सकते हैं, ऐसा एक्सपीरियंस बाकी जगह नहीं मिलता। मैं बहुत फॉरेस्ट घुमाऊँ, पेंच, कान्हा, पन्ना, रणथंभौर जाने का है, लेकिन कहीं पर भी आप पैदल नहीं चल सकते हो, यहाँ पे पैदल चल सकते हो। इसके खासियत मिला, ये खासियत है। हाँ। ये ज़्यादा जगह करना चाहिए, लेकिन उसके लॉस भी होता है उससे, लेकिन ये बहुत बढ़िया एक्सपीरियंस है। आपको अच्छा फोटो मिला यहाँ पर गिबन का? हाँ, गिबन का बहुत अच्छा फोटो मिला, मेरे पास है अभी। हाँ, बहुत भल लगी से दिखर उद्योगत करा हुई से गिबन अभयारण्य। আমি এফালে এই কেনভাছ পেইণ্টিং হৈ আছে আৰু আনফালে গিবনতে তোলা কিছুমান ফটোগ্ৰাফ লগাই থোৱা হৈছে আৰু মাজতে ঝুমুৰ নৃত্য, এনেকুৱা নৃত্যও নাচি গৈছে। গতিকে সঁচাকৈ বহুত ভাল লাগিছে, মানে অৰণ্যৰ মাজত এনেকুৱা, মানে সেই তাৰ লগতে ৰিলেট কৰি আমি ছবিখিনি আঁকিছোঁ। সঁচাকৈ বহুত ভাল লাগিছে। আগতে আহিছা নেকি? আহিছোঁ, কিন্তু আজিৰ পৰিৱেশটো অকল বেলেগে হয়। আগতেতো আহোঁ আমি গিবনৰ মাজে মাজে, বান্দৰ বিচাৰি আহোঁ, গিবন বান্দৰ চোৱাটোতো বহুত লাকৰ কথা চাবলৈ পালে। আজিৰতো পৰিৱেশটো একদমেই বেলেগ, ইমানবোৰ মানুহ আহিছে আৰু সকলো প্ৰকৃতিপ্ৰেমী, সকলোৱে গিবনক লৈ পেলাই ছবিবোৰ আঁকিছে, ভাল লাগিছে। স্বাস্থ্যৰ সংগঠন দিশ, ইয়াৰ লগতে নিবন্ধন আৰু গিবন ইক' কেম্পৰ যৌথ প্ৰচেষ্টাত খুব সুন্দৰ এটা অনুষ্ঠান ইয়াত গিবন অভয়াৰণ্যত আজি আয়োজন কৰিছে, প্ৰাইমেট মিট 2024। প্ৰকৃতাৰ্থত গিবন অভয়াৰণ্য আমাৰ বাবে গৌৰৱ, আমাৰ অন্যতম এটা যোৰহাটৰ চিনাকি। আৰু এই গিবনৰ লৈ পেলাই গিবন অভয়াৰণ্য ইয়াত অকল গিবনৰ বুলি আমি সীমাবদ্ধ নাৰাখি যদি চাওঁ, ইয়াত আমাৰ বিভিন্ন হাতী আছে, ইয়াত জীৱ জন্তু আছে, আৰু ইয়াত বিভিন্ন প্ৰজাতিৰ পক্ষীৰা পোৱা যায়, আৰু ইয়াৰ লগতে বিভিন্ন প্ৰজাতিৰ ইয়াত গছ আছে। ইয়াৰ সংৰক্ষণৰ খুব প্ৰয়োজন আছিল, চৰকাৰৰ দায়িত্ব যদিও আছে, ইয়াৰ সমান্তৰালভাৱে কিন্তু সমাজৰো দায়িত্ব আছে, ইয়াৰ কাষৰ বাস কৰা লোকসকলৰ দায়িত্ব আছে।
আমি আশাবাদী প্ৰাইমেট মিট 2024 নামেৰে যি আজি অনুষ্ঠানটো হৈছে ইয়াৰ জৰিয়তে এটা নতুন দিগন্ত সূচনা হ'ব সৃষ্টি হ'ব আৰু আমি ভৱিষ্যতৰ দিনত এই ইয়াক আমি জাকত জিলিকা কৰি তুলিব পাৰিম বা উজ্জীৱিত কৰি তুলিব পাৰিম এই গীৱন অভয়াৰণ্যক আজি অনুষ্ঠানটোৰ কাৰণে যিসকলে আগ ধৰিলে যিসকলে সহযোগিতা কৰিলে মই স্থানীয় বিধায়ক হিচাপে ধন্যবাদ জনাইছোঁ বিশেষভাৱে জয়ন্ত পিনাক এনেকুৱাক ধন্যবাদ জনাইছোঁ।